মন্ত্ৰ শংকৰ হৰি ভকতৰ জানা যেন কল্পতৰু তাহান্ত বিনাই নাই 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 আমাৰ পৰম তজু গুণ নাম হৰি কেৱলে নিগুণ মাত্ৰ আউৰ সমস্ত গুণময় উয়েতে কেশে জানিয়া হৰি তোমাৰ নামতে মাত কহিলো সাৰ কৃপাময় হে হৰি সত ৰজ তম তিনি গুণৰ তুমি অতীত অৰ্থাৎ যি হৰিৰ পৰা তিনি গুণ সৃষ্টি হৈছে তেওঁই নিগুণ কৃষ্ণ তেওঁৰ নামো নিগুণ তাৰ বাজে সকলো গুণময় গুণত পুজিলে সংসাৰ হাত সাৰিব নোৱাৰে সুখ দুখ আদি ভোগত স্বৰ্গ নৰক ঘূৰি ফুৰে ইয়াকে জানিব পাৰি নিগুণ ঈশ্বৰৰ নিগুণ নাম সাৰ কৰি ললো কৃষ্ণৰ পদ পংকজৰ সেৱাৰ মহিমা কথা শুনিবৰ আনন্দ মিলয় ইৰাম যাৰ ভকতৰ সং হব পুৰুষাৰ্থ শিৰে চৰিয়তি কৌতুক কৰ কৃষ্ণৰ পদকমলত সেৱাৰ মহাত্মা শুনি আনন্দ আৰু সীমা নাই কৃষ্ণ ধৰ্মাৰ্থ কাম মুখ্য শিৰত বহি ভক্তৰ সংগত আনন্দ কৰি থাকিব পাৰে অৰ্থাৎ কৃষ্ণৰ পদকমলত সেৱাৰ ফলত চাৰি পুৰুষাৰ্থ শিৰত উঠি ভকতৰ সংগত আনন্দত থাকে চাৰি পুৰুষাৰ্থতকৈ কৃষ্ণ সেৱাই শ্ৰেষ্ঠ কৃষ্ণ এৰাম যদি ভৱ ভয় ভঙৰ মনে ইচ্ছা কৰা ভাই সাধু সংগে সদা কৰা সাৰ একখনে মানে মাত্ৰ কেৱল সাধুৰ সং হুৱে নাৱে ভৱ তৰিবাৰ হে মন ভাই যদি সংসাৰ ভয়ৰ পৰা ৰক্ষা হৈ জন্মমৃত হাত সাৰিব খোজা তেন্তে সাধুসং লোৱা যদি খন্তেকো সাধুসং লভিব পাৰা তেন্তে তোমাৰ ভৱসাগৰ নৌকা পাৰ কৰিব পাৰিবা ৰাম হৰি কীৰ্তনতে মহা আনন্দ সুখ আশে কতো হব মহাজনে মুকুতি সুখকুতি যি মহন্ত জনৰ সং খোজেৱাতি কৃষ্ণৰ চৰণে হৰি কীৰ্তনত যি সুখ সেই সুখক আশা কৰি মহৎ লোকে মুকুতি সুখকো বিসৰ্জন দি কৃষ্ণৰ চৰণত সন্তৰ সং পাবলৈ প্ৰাৰ্থনা কৰে অৰ্থাৎ পঞ্চবিধ মুক্তি ইচ্ছা নকৰি কেৱল নাম কীৰ্তন কৰি অপাৰ আনন্দ সাধুৰ সংগত পাবলৈ কৃষ্ণৰ চৰণত প্ৰাৰ্থনা জনায় ৰাম কিন্তু ইটো মহা ধৰ্ম মাধৱৰ জন্ম কৰ্ম বেদে মহা নজানে মহিমা হৰি নাম কীৰ্তনত মিলে মুখ আদি যত কীৰ্তনত সুখৰ নাই সীমা যি ভগৱন্তৰ আত্মাৰ শ্ৰুতি স্মৃতি বেদ বেদান্ত অন্ত নাপায় সেই ভগৱন্তৰ উৎপত্তি তেওঁৰ স্বৰূপ আৰু তেওঁৰ কৰ্মৰ তত্ত্ব আলোচনা কৰাতকৈ আন ধৰ্ম আৰু নাই তেওঁ লীলা চৰিত্ৰ অৱতাৰ কথন মথন কীৰ্তন কৰাই পৰা মহাধৰ্ম ইয়াৰ দ্বাৰা ধৰ্ম অৰ্থ কামোক্ষতকৈ অধিক সুখ পায় অৰ্থাৎ ঈশ্বৰৰ জন্ম কৰ্মৰ কথা আৰু তেওঁৰ ৰূপ আলোচনাকৈ কোনো শ্ৰেষ্ঠ ধৰ্ম নহয় তাৰ দ্বাৰা চতুৰ্থ বৰ্গৰ ফলতকৈ সুখৰ সীমা অধিক কৃষ্ণ ৰাম মধুৰ সুমধুৰ হৰিৰ কীৰ্তনৰ হেৰা মংগলৰো পৰম মংগল এতে কেশে মুকুতিকো তেজী হৰি গুণ গায়া ফুৰে মহা মহন্ত হৰি নাম কীৰ্তনৰ ৰস মধুতকৈও
মধুৰ, অতি সুমধুৰ আৰু কল্যাণতকৈও কল্যাণকাৰক। সেইহেতু মহামহন্তৰ মুকুতিকো পিঠি দি যি হৰিৰ গুণ কীৰ্তন কৰিবলৈ সদায় বাঞ্ছা কৰে, হৰিৰ গুণ কীৰ্তনত নাৰদমণি। এ ৰাম পৰম নিপুণ সবে বুজিয়া শাস্ত্ৰৰ তত্ত্ব, হৰি এই পদ পংকজে ভজিয়া, হৰি কীৰ্তনত মহা নিৰ্ভয়ে আনন্দ মজি, থাকে সুখে মুকুতি কুটেজিয়া। জ্ঞানী সমাজে সকলো শাস্ত্ৰ সাৰ বুজি, হৰি পদ কমলত ভজি, হৰি কীৰ্তনত মগ্ন হৈ মুকুতি সুখক তুষ্ট কৰি ভয়হীন হৈ মহাসুখত থাকে। কৃষ্ণ। ই ৰাম গোবিন্দ নাম গুণ কীৰ্তন কৰন্তে জানা, কিঞ্চিত একো নাহিকে প্ৰয়াস, গুণলব্ধ প্ৰভু হৰি কীৰ্তনত কৰন্তে বাসী, হৃদয়তে হোৱন্ত প্ৰকাশ। ঈশ্বৰৰ নাম গুণ কীৰ্তন কৰোঁতে কোনো দুখ ভাগৰ নহয়। নিজৰ গুণ লুপ্ত মাধৱ কীৰ্তন কৰোঁতাজনক অন্তৰত আবিৰ্ভাৱ হয়। অৰ্থাৎ যি নাম লওঁতে কোনো দুখ কষ্ট নাই, তেনে নাম লওঁতাজনক অন্তৰৰ নামৰূপী জনাৰ্দন বেকট হয়। যি সবে চতুৰ নৰে, মাধৱৰ নাম গুণ কীৰ্তন কৰন্ত সাৱধানে, দেৱৰ দেৱতা হৰি তাহাৰ হৃদয় এৰি, যাইবা নপাৰে আন স্থানে। ঈশ্বৰৰ গুণৰ নাম কীৰ্তন কৰোঁতাজন অন্তৰৰ পৰা সকলো দেৱতা শিৰোমণি হৰিৰ কোনো ঠাইলৈ গতি কৰিব নোৱাৰে। সেইহেতু জ্ঞানবান সকলে অতি যত্নৰে নাম কীৰ্তন কৰে। কৃষ্ণ। ৰাম যিটো দেৱ ভগৱন্ত, বেদে যাকে নজানন্ত, তেন্তে নিজ কীৰ্তনত অৱশ্য, জানি মাধৱৰ নাম কীৰ্তন কৰিও সদায়, ইটো সবে শাস্ত্ৰৰ ৰহস্য। বেদ শাস্ত্ৰই যি ভগৱন্তৰ মহাত্মাৰ অন্ত নাপায়, তেনে হৰি তেওঁৰ নিজৰ নাম গুণতকৈ বশ হয়। ইয়াকে জানি সদায় ঈশ্বৰৰ নাম লওঁতা সকল শাস্ত্ৰৰ সাৰমৰ্ম। হৰি ভক্তি সৰোবৰ সন্তোষ অমিত জলে, কৃষ্ণ পাদে পদ্ম প্ৰকাশ, ৰাম নাম ৰাজহংস চানিয়া আউৰ কৰে, শুনিও আতি কৌতুক মিলয়। হৰি ভক্তি সৰোবৰ স্বৰূপ, গুণৰ আনন্দ অমৃতময় জল। সেই সৰোবৰ অমৃতময় সদৃশ্য জলত শ্ৰীকৃষ্ণৰ পাদপদ্ম স্বৰূপ ভকতিৰ ৰাজহংস। ৰাম নাম সেই সৰোবৰ ৰাজহংস আউৰ বুলি ভাবি যি মনত আনন্দ পায়, তেওঁৱেই হৰি ভক্তি কৃষ্ণৰ পদ পংকজ আৰু ৰাম নামৰ অমূল্যক বুজি পায়। অৰ্থাৎ দেহাই ভক্তি সৰোবৰ, মনৰ সন্তোষ জল, পৰাত্মাই কৃষ্ণৰ পাদপদ্ম, জীৱই আত্মাক ৰাজহংস আউৰে কীৰ্তন বুলি ধৰিব পাৰি। সেয়ে পৰমাৰ্থ কৃষ্ণ।